হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। যিহেতু দুৰ্গা পূজা আহিল আৰু পূজা বুলি ক'লে আমাৰ মনটো বিৰাটেই ভাল লাগি যায়। সেইবাবে ভাবিলোঁ এটা পূজা লুক লৈ আহোঁ। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই টোনাৰ ব্যৱহাৰ কৰিছোঁ। তাৰ পাছত মই গুড ভাইবছৰ ৰ'জ হিপ ফেচ চিৰাম এটা ব্যৱহাৰ কৰি লৈছোঁ। এই চিৰামটো বহুতেই বেছি লাইট ৱেইট হয় আৰু এপ্লাই কৰাৰ পাছত মুখখন এটা গ্ল' প্ৰভাইড কৰে। তাৰ পাছত মই ব্যৱহাৰ কৰিছোঁ গুড ভাইবছৰ ভিটামিন ই ফেচ ক্ৰীম এটা। গুড ভাইবছৰ মই প্ৰডাক্টবোৰ পাৰ্চনেলি ইউজ কৰি বহুত বেছি ভাল পাইছোঁ আৰু এইটো মই বহুত বছৰো হ'ল ব্যৱহাৰ কৰি থকা। কিন্তু তাৰে ভিতৰত মই এটা ভাল পাইছোঁ গুড ভাইবছৰ ৰ'জ হিপ ফেচ চিৰামটো বহুতেই বেছি ভাল হয় আৰু মুখত এটা গ্ল' প্ৰভাইড কৰে। আজি মই ফাউণ্ডেশ্যন স্কিপ কৰিছোঁ, ডাইৰেক্ট পেন ষ্টিক এডাল ব্যৱহাৰ কৰিছোঁ আৰু এইডাল হ'ল ক্ৰাইলনৰ পেন ষ্টিক। এই পেন ষ্টিকডালে ফুল কভাৰেজ প্ৰভাইড কৰে আৰু মেকআপটো বহুত বেছি লং লাষ্টিং কৰি ৰাখে। মই বিউটি ব্লেণ্ডাৰৰ সহায়ত ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। যিহেতু এইটো অলপমান ড্ৰাই হয়, গতিকে আপোনালোকে অলপমান টানো পাব পাৰে ব্লেণ্ড কৰিবলৈ, গতিকে ব্ৰাছো ল'ব পাৰে আপোনালোকে ব্লেণ্ড কৰিবৰ কাৰণে এই প্ৰডাক্টটো। এই মেকআপ লুকটো মই বহুত বেছি চিম্পল ৰাখিবলৈ ট্ৰাই কৰিছোঁ। লিপষ্টিকটো অকণমান ডাৰ্কত লগাইছোঁ আৰু আই মেকআপটো অকণমান মই চিম্পল গল্ডেনত ৰাখিছোঁ, যিহেতু পূজা লুক হয় সেইকাৰণে। আজি মই কনচিলাৰ লগোৱা নাই। কনচিলাৰৰ ঠাইত মই ফাউণ্ডেশ্যনটো হাইলাইটিং এৰিয়াবোৰত কনচিলাৰ হিচাপে ব্যৱহাৰ কৰি লৈছোঁ। ফেচটো ছেটিং কৰিবলৈ মই ফৰএভাৰ 52ৰ কম্পেক্ট পাউডাৰটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকে লুজ পাউডাৰ ব্যৱহাৰ কৰিব পাৰে বা মেবেলিনৰো কম্পেক্ট পাউডাৰটো ব্যৱহাৰ কৰিব পাৰে। এটা মেকআপ লুক কৰিবলৈ যাওঁতে এনেকুৱা নহয় যে মোৰ তাত থকা প্ৰডাক্টখিনি বা মই দেখুওৱা প্ৰডাক্টখিনি আপোনালোকে ব্যৱহাৰ কৰিব লাগিব। যিখিনি প্ৰডাক্ট আপোনাৰ ওচৰত এভেইলেবল আছে সেইখিনি প্ৰডাক্ট ব্যৱহাৰ কৰিও আপোনালোকে লুক এটা ক্ৰিয়েট কৰিব পাৰে। তাৰপাছত মই ব্ৰাউন পাউডাৰ আইশ্বেডৰে আইব্ৰ'টো ফিল কৰি লৈছোঁ। তাৰপাছত একেখন আইশ্বেডৰ পেলেটৰ পৰা মই ব্ৰাউন কালাৰটো লৈ ভালদৰে আইলিডত ব্লেণ্ড কৰি লৈছোঁ। আই লুকটো একেবাৰে চিম্পল ৰাখিছোঁ, সেইবাবে মই অকল ব্ৰাউন কালাৰটো আইলিডত এপ্লাই কৰি লৈছোঁ। তাৰপাছত মই শ্বিমাৰ এটা ব্যৱহাৰ কৰিম গল্ডেন কালাৰৰ। পেক কছমেটিকৰ এই শ্বিমাৰ পেলেটটোৰ পৰা মই গল্ডেন কালাৰটো এপ্লাই কৰিছোঁ। আপোনালোকে বেলেগ কালাৰ এপ্লাই কৰিব পাৰে। তাৰপাছত মই অকণমান ব্লেণ্ড কৰি লৈছোঁ। মোক ইমান হেভি লুক যিহেতু নালাগে সেইকাৰণে মই ব্লেণ্ড কৰি লৈছোঁ। তাৰপাছত মই ব্ৰাউন কালাৰ এটা চকুৰ তলত স্মাচ কৰি লৈছোঁ। মুখখন অকণমান শ্বাৰ্প দেখাবলৈ মই কণ্ট্ৰল কৰি লৈছোঁ। আৰু একেটা পেলেটৰ পৰাই নোজটো কণ্ট্ৰল কৰি লৈছোঁ। তাৰপাছত মই পিচ কালাৰৰ ব্লাছ এটা ব্যৱহাৰ কৰি লৈছোঁ। যি মই ব্লেক কাজলৰ ঠাইত হোৱাইট কাজল এডাল ব্যৱহাৰ কৰিছোঁ আৰু অলপমান স্মাৰ্ট কৰি লৈছোঁ। তাৰপাছত মই এটা উইং লাইনাৰ ড্ৰ কৰি লৈছোঁ।
যিহেতু মই লিপষ্টিকটো অকণমান ডাৰ্ক ৰাখিছোঁ সেইকাৰণে ৰেড আৰু মেৰুন কালাৰ লিপষ্টিক এটা এপ্লাই কৰি লৈছোঁ। আজি শাড়ীখন অকণমান বেলেগ ষ্টাইলত পিন্ধিম বুলি ভাবিলোঁ আৰু সেইকাৰণে ৰঙা শাড়ীখন ল'লোঁ। লৈ মই ইয়াতে প্লেট কৰি আছোঁ। প্লেটিংটো অকণমান সৰু সৰুকৈ কৰি লৈছোঁ। শাড়ীখন মই একচুৱেলি আজি বেংগলী ষ্টাইলত পিন্ধিম বুলি ভাবিলোঁ আৰু ইউটিউবৰ পৰা চাই শিকি লৈছোঁ আচলতে। তাৰপাছত মই পিন লগাই লৈছোঁ। এইটোৱে হ'ল মোৰ ফাইনেল লুকটো। যদি লুকটো ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফ্ৰেণ্ডৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদি ভাল লাগিছে তেনেহ'লে কমেণ্ট কৰিও মোক জনাব। তেনেহ'লে আজি ইমানেই, পুনৰবাৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। গুড নাইট।